লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই সদায় আশা কৰোঁ আপোনালোক যদি মোৰ অনুষ্ঠানটো চাবলৈ ৰৈ থাকে মোৰ যে কিমান ভাল লাগিব, আৰু সেইবাবে আমি সদায় অনুষ্ঠানলৈ একো একোজন বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰিবলৈ চেষ্টা কৰোঁ। আজি এনে এজন ব্যক্তিক আমি আমন্ত্ৰণ জনাই আনিছোঁ যিজন ব্যক্তিক আমি খুব ভাল পাওঁ। আমি তেখেতক এইকাৰণে ভাল পাওঁ, তেখেতে ইমান সুন্দৰ সৃষ্টিৰে আমাক এখন অনন্য পৃথিৱীলৈ লৈ যায়। তেখেতৰ লেখনিৰ যোগেদি তেখেতে গল্প লিখে, উপন্যাস লিখে, আৰু তেখেতৰ লেখনিৰ সেই চৰিত্ৰবিলাকৰ মাজত ক'ৰবাত আমি আমাক বিচাৰি পাওঁ, আৰু তেখেতৰ লেখনিৰ সৃষ্টিৰ মাজত চৰিত্ৰবোৰৰ মাজত কেতিয়াবা আমি অদ্ভুত দেখা চৰিত্ৰবোৰক বিচাৰি পাওঁ, আৰু কেতিয়াবা আমি নেদেখা এখন সমাজ খুব সুন্দৰকৈ আমাৰ মনৰ মাজত সোমাই পৰে তেখেতৰ লেখনিৰ দ্বাৰা। আৰু সেইবাবে তেখেতৰ লেখনিক সকলোৱে খুব শ্ৰদ্ধা কৰে, আদৰ কৰে, আৰু তেখেতৰ লেখনিক সকলোৰে স্বীকৃতি প্ৰদান কৰিছে, আৰু সেই স্বীকৃতিৰ ফলস্বৰূপে তেখেতে বহু বঁটাৰে সন্মানিত হৈছে। পদাৰ্থ বিজ্ঞানৰ এজন ছাত্ৰ আছিল তেখেত, বৰ্তমান তেখেত এগৰাকী শিক্ষক। এজন পদাৰ্থ বিজ্ঞানৰ ছাত্ৰই অসমৰ সমাজ জীৱনটোক চুই, গাঁৱে ভূঞে লুকাই থকা সৰু সৰু চৰিত্ৰবিলাক চুই ইমান সুন্দৰকৈ কেনেকৈ লিখিব পাৰে। মোৰ সন্মানীয় অতিথিগৰাকীক মই যেতিয়াই লগ পাওঁ তেতিয়াই সেই কথাষাৰ সোধোঁ, আৰু তেতিয়াই সেই কথাষাৰ উত্তৰ তেখেতে খুব সুন্দৰকৈ দিয়ে। আহক তেতিয়াহ'লে আজিও আমাৰ সন্মানীয় অতিথিগৰাকীয়েনো কি কয় তেখেতৰ লেখনিৰ সম্পৰ্কত, তেখেতৰ সৃষ্টিৰ পৃথিৱীখনৰ সম্পৰ্কত আমি জানিবলৈ চেষ্টা কৰোঁ। আমাৰ আজি আমন্ত্ৰিত অতিথিগৰাকী হ'ল আমাৰ সকলোৰে শ্ৰদ্ধাৰ শ্ৰীযুত জয়ন্ত মাধৱ বৰা ডাঙৰীয়া। মহাশয়, অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আপোনাক লগ পোৱাৰ আগতে, আপোনাক লগত কথা পতাৰ আগতে মোৰ দৰ্শকসকলৰ লগত অকণমান কথা পাতিলোঁ, আৰু সেই একেখিনি কথাই আপোনাক মোৰো সুধিব মন যায়। আপুনি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞানৰ স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰিলে, তাৰপাছত আপুনি তেজপুৰ শিক্ষণ মহাবিদ্যালয়ৰ পৰা বি এড ডিগ্ৰী গ্ৰহণ কৰিলে, আৰু বৰ্তমান আপুনি অসম চৰকাৰৰ অসম সচিবালয়ৰ দিছপুৰত শিক্ষা বিভাগৰ এগৰাকী বিষয়া। পদাৰ্থ বিজ্ঞানৰ ছাত্ৰজনে ইমান সুন্দৰকৈ, ইমান হৃদয় চুই চোৱাকৈ, ইমান সুন্দৰ সুন্দৰ সৰু সৰু অনুভৱবিলাক লিখি গৈছে, আৰু এই যে আপোনাৰ যাত্ৰা, এই যাত্ৰাত আপুনি হয়তো আমাৰ শ্ৰীযুত আমাৰ ডক্টৰ শইকীয়া ছাৰ, তেখেত সদায় আমাৰ মাজত জীয়াই আছে বাবে সদায় তেখেত আমাৰ শ্ৰীযুত শইকীয়া ছাৰ, আৰু শ্ৰীযুত লক্ষীনন্দন বৰা ছাৰৰ দৰে সেই ব্যক্তিসকলৰ দৰে আপুনিও আগবাঢ়িছে, ই কেনেকৈ সম্ভৱ হৈছে? মনোমী, এইটো খুব সৰল উত্তৰ, বহুতে মোক এই কথাটো সোধে। পদাৰ্থ বিজ্ঞানৰ এজন ছাত্ৰ হৈ অসমৰ সমাজ জীৱনৰ ইমান সৰু সৰু কথাবিলাকৰ ভিতৰলৈ কেনেকৈ সোমাই যাব পাৰে, তাৰ সহজ উত্তৰটো এইটোৱেই যে পদাৰ্থ বিজ্ঞানৰ ছাত্ৰৰ এটা সুবিধা আছে যে তেওঁলোকে যে পঢ়ে, পঢ়ি থাকোঁতে তেওঁলোকে গোটেই কথাবোৰ কল্পনা কৰি ল'বলগীয়া হয়। পদাৰ্থ অণু পৰমাণুৰে গঠিত, আমি এতিয়া খালি চকুৰেতো অণু পৰমাণু নেদেখোঁ, আমি কল্পনা কৰি লওঁ অণুটো এনেকুৱা, পৰমাণুটো এনেকুৱা। এই যে অণু পৰমাণুৰ মাজলৈ আমি সোমাই যাওঁ কল্পনাৰ জৰিয়তে, এই কল্পনা কৰা শক্তিটো আমাৰ বাঢ়ি গৈ থাকে, আৰু সেইমতে আমি যেতিয়া সাহিত্যৰ জগতত আমি প্ৰৱেশ কৰোঁ তেতিয়া আমি কি কৰোঁ, খুব সৰু সৰু কথাবিলাক আমাৰ চকুত ধৰা পৰে, মানুহ এজনৰ সৰু সৰু সপোনবিলাক, সৰু সৰু যন্ত্ৰণাবিলাক আমাৰ চকুত ধৰা পৰে, আৰু সেইবোৰ লিখি আমি যথেষ্ট আমি আমোদ পাওঁ বা যথেষ্ট মই তৃপ্ত হওঁ সেই হেৰিবিলাক দেখুৱাই পেলাই। গতিকে পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ আৰু আমি যিমান দেখিছোঁ অসমীয়া সাহিত্যত, বাহিৰতো আছে, আজি সৌৰভ কুমাৰ চলিহা, ভৱেন্দ্ৰনাথ শইকীয়া, লক্ষীনন্দন বৰা আৰু তেনেকৈ বহুত আছে, পদাৰ্থ বিজ্ঞানৰ ছাত্ৰই আপোনাৰ অকল গল্প উপন্যাসেই লিখা নাই, কবিও, সাৰ্থক কবিও আছে, বিপুলজ্যোতি শইকীয়া, সি ফিজিক্সৰ। গতিকে এনেকৈ পদাৰ্থ বিজ্ঞানৰ ছাত্ৰৰ এইটো এটা সুবিধা যে পঢ়ি থাকোঁতে যে কল্পনা কৰি থাকে, গতিকে কল্পনাৰ জগতখন তেওঁলোকৰ বাহিৰে বাহিৰে গৈ থাকে। মোৰ ধাৰণা আপোনাক যদি মই এগৰাকী কৰ্মী বুলি অভিহিত কৰোঁ, আপুনি সাহিত্যৰ এগৰাকী কৰ্মী? মই ভাল পাওঁ, মই নিজকে চিনাকি দিওঁ যে মই সাহিত্যৰ এগৰাকী কৰ্মী, আৰু সাহিত্যৰ যোগেদি চিনাকি হ'বলৈ মই ভাল পাওঁ। নিশ্চয়, কাৰণ সেইখন আপোনাৰ সৃষ্টিৰ ক্ষেত্ৰ, আৰু সেই সৃষ্টিৰ ক্ষেত্ৰখনত আপুনি মনৰ হেঁপাহেৰে সমাজখনলৈ কিবা এটা অৱদান আপুনি দি গৈছে। এগৰাকী সাহিত্যৰ কৰ্মী হিচাপে সমাজৰ প্ৰতি থকা দায়বদ্ধখিনি আপুনি কিমানদূৰ, কেনেধৰণে উপলব্ধি কৰে, আৰু সেই উপলব্ধিয়ে আপুনি আপোনাৰ দায়িত্বখিনি কিমানদূৰ পালন কৰিছে বুলি ভাবিছে? আমাৰ সাহিত্যিকসকলৰ
বা মোর কথা কও আমার কথা মই নকও যে সাধারণতে কি হয় সামান্য অন্যায়ের উপস্থিতিতে আমি জাঙুর খাই উঠো আমি অকমান যদি কোবাত আমি অন্যায় দেখো বা আমি কোবাত এটা আমি মনে নিবিচরা একটা পরিবেশ পরিস্থিতি আমি দেখা পাও আমার খং উঠে আর সেই খংটো আমি যেহেতু আমি কোনো দলীয় কর্মী নহয় বা আমি আমি রাস্তাত আমি সেই অন্যায়ের বিরুদ্ধে প্রতিবাদ করার যখন ক্ষেত্র লাগে সেই ক্ষেত্রখন আমি নাপাও গতিকে সেই খং খুবখিনি আমি কি করো লিখার মাধ্যমে আমি উজাড়ি দিই আর সাধারণতে আমার প্রতি মূল প্রতিটি গল্প বা প্রতিখন উপন্যাসত একটা বার্তা থাকে সমাজে সেই বার্তাটো কি করো যে মই চকুরে যখন সমাজত অন্যায় দেখিছো বা আমি যেখিনি আমি মনে নিবিচরা যেখিনি বা অমানবীয় ঘটনা দেখিছো তার বিপরীতে মানুহক জাগ্রত করিবর কারণে এখন মানুষের পৃথিবী গড়িবর কারণে যেটা বার্তা দিব লাগে সেই মই ভাবো সেইটো একটা সামাজিক দায়বদ্ধতা মই সামাজিক দায়বদ্ধতাটো তেনেকেই পালন করে আছো বলে মই ভাবো হয় আপনাদের এখন মুক্ত পৃথিবী লাগে নহয় জানো সেই মুক্ত পৃথিবীত আপনাদের মুক্তভাবে বিচরণ করব বিচারে কেতিয়াবা হয়তো এনেকুৱা হয় যে কোনোবা এটা চরিত্র বিচারি চরিত্রটোর বিষয়ে সঠিকভাবে জানিবলৈ আপনাদের কোনোবা এখন ঠাইলৈ যাবলৈ দরকার প্রয়োজন হয় যিজন যিখন ঠাই যিটুকুৰা ঠাইলৈ মই বা আন কোনো ব্যক্তি যোৱাৰ প্ৰয়োজন বোধ নকৰে নহয় কেতিয়াবা আপোনালোকৰ এনেকুৱাও হয় যে কোনোবা এটা ৰাজনৈতিক দলৰ চলন ফুৰণ হয়তো আপোনালোকৰ বাবে ভাল লগা নাই এগৰাকী সৃষ্টিশীল ব্যক্তি হিচাপে সেই বিষয়টোৰ ওপৰত আপুনি সবিশেষ আলোকপাত কৰিব লাগে কিন্তু যেতিয়া আপোনালোকে কোনোবা আপোনালোকৰ দৰে এগৰাকী ব্যক্তি যদি কোনোবা এটা ৰাজনৈতিক দলৰ আনুগত্য স্বীকাৰ কৰিব লগা হয় তেতিয়া তেওঁৰ স্বাধীনতাখিনিত ক'ৰবাত ব্যাঘাত জন্মে নেকি সাধাৰণতে যিসকল দায়বদ্ধ সাহিত্যিক বা যিবিলাক দায়বদ্ধ লেখক তেওঁলোকে কোনো তেওঁলোকৰ আদৰ্শৰ বিপৰীতে থকা কোনো কোনো এটা আদৰ্শৰ প্ৰতি আনুগত্য নেদেখুৱায় যদি আনুগত্য দেখুৱায় তেতিয়াহ'লে এইটো তেওঁ দায়বদ্ধ নহয় তেওঁ নিজৰ স্বাৰ্থৰ হকে কাম কৰিছে বুলি মই ভাবিম আৰু মানুহৰ আমি এই যিটো প্ৰথমতে কোৱা হ'ল যে এখন এখন ঠাইলৈ যাবলগীয়া হয় বা সেই ঠাইখনক সম্পূৰ্ণৰূপে দাঙি ধৰিবৰ কাৰণে তাত থাকিবলগীয়া হয় মই সেই কথাটো বিশ্বাস কৰোঁ যে সাধাৰণতে মোৰ এটাইখন উপন্যাস মৰিয়াহোলা মাজুলী মায়ং আৰু নতুনকৈ মই দেউল লিখিছোঁ সেই আটাইবোৰ উপন্যাস লিখোঁতে মই সেই ঠাইলৈ বাৰে বাৰে গৈছোঁ বহুত দিন তাত থাকিবলগীয়া হৈছে মৰিয়াহোলা লিখোঁতেও মই মৰিয়াহোলাৰ সেই মানুহখিনিয়ে কেনেকৈ কথা কয় তেওঁলোকৰ মানে লেংগুৱেজটো কেনেকুৱা টিউনটো কেনেকুৱা এই পৰ্যন্ত মই চকু দিবলগীয়া হৈছিল আৰু 1982 চনতে মই প্ৰথম মৰিয়াহোলাৰলৈ গৈছোঁ আৰু তেতিয়াই মই ঠিক কৰিছিলোঁ যে মৰিয়াহোলাৰ ওপৰত এখন মই উপন্যাস লিখিম আৰু 1982 চনৰ পৰা 2011 চনলৈকে মৰিয়াহোলাৰ এই কাহিনীটো মই মনৰ মাজত লৈ আছোঁ মৰিয়াহোলালৈ গৈ আছোঁ বিভিন্ন মানুহৰ লগত কথা পাতিছোঁ বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিছোঁ গতিকে 25 বছৰ ধৰি এখন উপন্যাস মোৰ বুকুৰ মাজত আছে তাৰপাছত মই 2011 চনত উপন্যাসখন লিখিবলৈ আৰম্ভ কৰিছোঁ দৰ্শকসকল সেয়াই এজন সৃষ্টিশীল ব্যক্তিৰ সৃষ্টি আঁৰৰ কথা তেখেতসকলে আমাক বহুত দি যায় এজন সৃষ্টিশীল ব্যক্তিয়ে এটা সৃষ্টিকৰ্মত আগবাঢ়িবৰ বাবে তেওঁক মানসিকভাবে শাৰীৰিকভাৱে তেওঁক কিমান কষ্ট কৰিব লগা হয় কিমান অধ্যয়ন কৰিব লগা হয় এটি সন্তান এগৰাকী মাতৃয়ে জন্ম দিবৰ বাবে 9 মাহ তেওঁ গৰ্ভত ধাৰণ কৰে সেইদৰে প্ৰত্যেকগৰাকী সৃষ্টিশীল ব্যক্তিয়ে তেওঁলোকৰ সৃষ্টিকৰ্মসমূহ আমাক আগবঢ়াই দিবলৈ সেই যিটো মনৰ ভাৱ মনৰ মাজত যিটো ভাৱৰ বুৰবুৰণি সৃষ্টিৰ যিটো বুৰবুৰণি সেই বুৰবুৰণিটোক আগুৱাই লৈ যাওঁতে কেনেধৰণৰ চেষ্টা কেনেধৰণৰ প্ৰচেষ্টা কেনেধৰণে বুকুৰ মাজত লৈ বুকুৰ মাজত উম দি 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 এই বিষয়টোক আগবঢ়াই লৈ যায় সেই কথাখিনি আজি তেখেতৰ 2টামান বাক্যতে আমি উমান পালোঁ আৰু সেইবাবে সৃষ্টিশীল ব্যক্তিসকলৰ বাবে আমি সদায় ৰৈ থাকোঁ তেখেতসকলৰ সৃষ্টিয়ে আমাক আমি ঢুকি নোপোৱা পৃথিৱীখনক চুই চাবলৈ উমান ল'বলৈ আৰু সেই পৃথিৱীখনৰ মাজলৈ যাবলৈ সুযোগ দিয়ে এইজনে হ'ল জয়ন্ত মাধৱ বৰা তেখেতৰ লেখনিয়ে আমাক সকলোকে চুই যায়
বিদ্বানজনৰ পৰা আৰম্ভ কৰি ঘৰৰ গৃহিণীগৰাকীলৈকে তেখেতৰ লেখনিৰ দ্বাৰা প্ৰভাৱান্বিত হয়। আৰু সেইবাবে পূজাৰ সংখ্যা আলোচনীতেই হওক বা বিহুৰ সংখ্যা আলোচনীতেই হওক, তেখেতৰ গল্প বা উপন্যাসৰ বাবে আমি সকলো ৰৈ থাকোঁ। আৰু অতি সম্প্ৰতি প্ৰকাশেই হওক, গৰিয়সেই হওক, সাঁথৰেই হওক, এই আলোচনীসমূহত তেখেতৰ গল্প বা ধাৰাবাহিকভাৱে উপন্যাস আমি সকলোৱে পাই থাকোঁ। আমি অকণমান শ্ৰীযুত বৰা ডাঙৰীয়াৰ যিখিনি সৃষ্টিকৰ্ম তাত এভুমুকি মাৰিবলৈ চেষ্টা কৰিছোঁ, আপোনাৰ সাহিত্যকৰ্মত এভুমুকি মাৰোঁ। আপুনি 87 চনত লিখি উলিয়াইছিলে যুদ্ধভূমি, আপোনাৰ এটি গল্প সংকলন। 91 চনত প্ৰকাশিত হৈছিল বৰ ভয় লাগিছে, সেয়াই গল্প সংকলন নহয়। 93 চনত প্ৰকাশ হৈছিল অনুৰণন, সেয়া এটি গল্প সংকলন। 2000 চনত প্ৰকাশ হৈছিল দেওলগা সময়, এটি গল্প সংকলন। 1999 চনত আপোনাৰ প্ৰকাশ হৈছিল জীয়াই থকাৰ আনন্দ। 2009 চনত প্ৰকাশ পাইছিল কথা আৰণ্যক। আৰু 2013 চনত প্ৰকাশ পাইছিল জাকৈয়া ছোৱালী। আৰু এই সংকলনটিৰ বাবে আপুনি অসম সাহিত্য সভাৰ অম্বিকাগিৰি ৰায়চৌধুৰী বঁটাৰে সন্মানিত হৈছিল। 2015 চনত আপোনাৰ প্ৰকাশ পাইছিল কাকবেলাৰ কথকতা। আৰু 2015ৰ পৰা এটা বিৰতিৰ পাছত 2020 চনত প্ৰকাশৰ পথত প্ৰকাশ হৈ ওলালে আৰৰ মানুহজন। আপোনাৰ এতিয়ালৈকে 9টা গল্প সংকলন ওলাইছে, হয়। মনত আছেনে কিমানটা গল্প আপুনি লিখিলে? 9টা সংকলনত মোৰ প্ৰায় 150 গল্প আছে, কিন্তু এটাইবিলাক গল্পই যে ভাল হৈছে মই নকওঁ। সাধাৰণতে মাকগৰাকীৰ কাৰণে প্ৰতিটো সন্তানেই প্ৰিয়, মোৰো তেনেকৈ প্ৰতিটো গল্পই মোৰ কাৰণে প্ৰিয়। কিন্তু সাৰ্থক চুটি গল্প কেতিয়াবা ময়ো ভাবোঁ যে মই সৃষ্টি কৰিব পৰা নাই। কিন্তু এইবাৰ যিটো সংকলন মোৰ ওলাইছে আঁৰৰ মানুহজন, তাত 15টা গল্প আছে। মই ভাবোঁ এই আটাইকেইটা গল্পই পাঠকক চুই যাব, মই সেইকাৰণে নামটো দিছোঁ আঁৰৰ মানুহজন। মানে প্ৰতিজন মানুহৰ আঁৰত আৰু এজন মানুহ থাকে। হয় মহাশয়, আপুনি প্ৰায় 150 গল্প চুটি গল্প লিখিলোঁ বুলি কৈছে, মই আপোনাৰ উপন্যাসৰ পৃথিৱীখনলৈ আহিম। কেতিয়াবা এনেকুৱা হয়নে বাৰু আপোনালোকে, আপোনালোকৰ গল্পৰ নায়ক নায়িকা থাকে, আপোনালোকৰ গল্পত কোনোবা এজন ভিলেইন থাকে, আপোনালোকৰ গল্পত কোনোবা এটা পৰিয়াল, কোনোবা এখন সমাজ, কোনোবা এখন ঘৰৰ প্ৰতিচ্ছবি থাকে, কোনোবা এজন ব্যক্তিয়েহে আপোনাক আক্ৰোশমূলকভাৱে কয় নেকি যে মোক ইমান বেয়া ৰূপত তুমি কিয় দাঙি ধৰিলা? কাৰণ এনেকুৱা হয় অজানিতে আপুনি চিত্ৰায়ণ কৰা সেই চৰিত্ৰটো ক'ৰবাত সঁচা ৰূপতো কোনোবা এঠাইত থাকিব পাৰে, বা কোনোবা এগৰাকী নায়িকাই কয়হি নেকি যে মোক আপুনি ইমান জীৱন্ত ৰূপত আপোনাৰ গল্পত, আপোনাৰ লেখনিত নায়িকাৰ ৰূপত কেনেধৰণে কিয় তুলি ধৰিলে? কিন্তু সেই আপুনি সৃষ্টি কৰা সেই নায়িকাগৰাকী হয়তো আপুনি কোনোদিন দেখাই নাছিল, কল্পনা কৰিছিল। তেনেকুৱা বহুত বাৰ হৈছে, বহুত ব্যক্তি বা বহুত মহিলাই মোক খুব আক্ৰোশমূলকভাৱে বা অলপ উষ্ণ মন্তব্য দিছে যে মোক লৈ এনেকৈ লিখিব নালাগিছিল, মই এনেকুৱা নহয়। মই বাৰে বাৰে বুজাওঁ যে আপোনাক লৈ মই একো লিখা নাই, মই আপোনাৰ কথা নাজানো, কিন্তু সেইটো বহুতে বিশ্বাস নকৰে, ভাবে যে মই তেওঁক লৈ লিখিছোঁ। মোৰ কেইবাটাও গল্পৰ পটভূমিত তেনেকুৱা ধৰণৰ কাহিনী সোমাই আছে, নথকা নহয়। তেওঁলোকে ভাবে যে মই কিজনী কাৰোবাৰ মুখত শুনি পেলাই তেওঁৰ বিষয়ে এই গল্পটো লিখিছোঁ, কিন্তু তেনেকৈ মই একো একচুৱেলি নিলিখোঁ। আৰু সাধাৰণতে কি হয়, আমাৰ চকুৰ আগত যাকে আমি দেখি আছোঁ সেইজনেই আমাৰ চৰিত্ৰ হৈ পৰে অজানিতে। গতিকে সেই চৰিত্ৰজনক আকৌ বেলেগ ধৰণে কল্পনা কৰি আমি গল্পটো লৈ যাওঁ, কিন্তু চৰিত্ৰটো বাস্তৱৰে। এইজন আমাৰ শ্ৰদ্ধাৰ গল্পকাৰ, উপন্যাসিক তথা লেখক জয়ন্ত মাধৱ বৰা ডাঙৰীয়া, তেখেতে এতিয়ালৈকে বহু সন্মানেৰে সন্মানিত হৈছে। আৰু সেই সন্মানসমূহ হৈছে অমৃত, অমৃত নামৰ যিখন উপন্যাস, সেই উপন্যাসখনৰ বাবে তেখেতে 1987 চনত সাহিত্য সভাৰ গিৰিধৰ শৰ্মা বঁটাৰে সন্মানিত হৈছে। আৰু জাকৈয়া ছোৱালী, জাকৈয়া ছোৱালী মই আগতে কৈছোঁ, এইটো যি গল্প সংকলন, এই গল্প সংকলনটিৰ বাবে তেখেতে 2013 চনত অসম সাহিত্য সভাৰ অম্বিকাগিৰি ৰায়চৌধুৰী বঁটাৰে সন্মানিত হৈছে, এয়া অতি সন্মানীয় এটি বঁটা। তাৰোপৰি তেখেতৰ মৰিয়াহোলা, মৰিয়াহোলা যিখন উপন্যাস অতি
জনপ্ৰিয় হৈছে উপন্যাসখন, ইতিমধ্যে কেইবাটাও সংকলন ওলাইছে। এই উপন্যাসখনৰ বাবে তেখেতে 2014 চনত গোলাঘাট জিলা সাহিত্য সভাৰ ছৈয়দ আব্দুল মালিক বঁটাৰে সন্মানিত হৈছে। এজন বৰেণ্য সাহিত্যিকৰ নামত এই বঁটাটি প্ৰদান কৰা হৈছে আৰু এই বঁটাটিত মৰিয়া হোলা এই উপন্যাসখনৰ বাবে 2014 চনত আমাৰ বৰাদেৱে লাভ কৰিছে। আৰু মৰিয়া হোলা যিখন উপন্যাস মই আগতে কৈছোঁ, এখন অতি জনপ্ৰিয় হৈছিলে উপন্যাসখন, এই উপন্যাসখনৰ বাবে তেখেতে 2017 চনত সাহিত্য একাডেমী বঁটাৰে সন্মানিত হৈছে। সাহিত্য একাডেমী বঁটা এই বঁটাটি এগৰাকী লেখকৰ বাবে অতি সন্মানীয় এটি বঁটা আৰু প্ৰত্যেকজন লেখকে মনে মনে কল্পনা কৰে এই বঁটাটিয়ে যদি লাভ কৰে, কাৰণ এই বঁটাটিয়ে এগৰাকী ব্যক্তিৰ সৃষ্টিখিনিক এটা পৰ্যায়ত স্বীকৃতি প্ৰদান কৰে। আৰু 2019 চনত তেখেতে বি আৰ আম্বেদকাৰ ৰাষ্ট্ৰীয় সাহিত্য বঁটাৰে সন্মানিত হৈছে। ৰাইজৰ মৰম আৰু হেঁপাহখিনি আচলতে আপোনালোকৰ বাবে আটাইতকৈ ডাঙৰ এটা সন্মান, মৰম, নহয় জানো? কিন্তু এই যে বঁটা আপুনি লাভ কৰিছে, বঁটাৰে আপোনাৰ সৃষ্টিকৰ্মক নিশ্চয় আৰু এঢোপ আগুৱাই লৈ গৈছে। মই নিজেও সেই প্ৰশ্নটো মই নিজক কৰোঁ কেতিয়াবা, হয় মই অকণমান উৎসাহিত হওঁ, যেনেকৈ ধৰক পানী গৰম কৰিবলৈ অকণমান জুই অকণ লাগেই, তেতিয়াহে পানীখিনি গৰম হয়। তেনেকৈ সেই বঁটাবিলাকে ক্ষণিক হয়তো মোক তৃপ্তি দিছে, কিন্তু মোৰ আটাইতকৈ ডাঙৰ সম্পদ বা লিখাৰ প্ৰেৰণাটো হ'ল যে পাঠকে যেতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। মোৰ এটা প্ৰতিক্ৰিয়া এতিয়াও মনত আছে, দৈনিক জনমী কাকতত এটা বক্স নিউজ হৈছিলে, মই এই কাগজখন এতিয়াও সাঁচি থৈছোঁ। এগৰাকী ছোৱালী মই চিনি নাপাওঁ, তেওঁ সেই কথাখিনি লিখিছে যে মৰিয়া হোলা কিতাপখন দোকানত দেখি পেলাই তেওঁ এৰি দিলে, কাৰণ ইমান ডাঙৰ উপন্যাস তেওঁ পঢ়িব পাৰিবনে নোৱাৰে তেওঁ সন্দেহ হৈ গ'ল। কিন্তু তেতিয়ালৈকে সেই কিতাপখনে সাহিত্য একাডেমী পোৱাই নাই, কিন্তু তেওঁ বহুতৰ কথা শুনি পেলাই তেওঁ কিতাপখন কিনিলে, মৰিয়া হোলা উপন্যাসখন কিনিলে। আৰু কিনাৰ পাছত তেওঁ যেতিয়া দুটা পৃষ্ঠা পঢ়িছিল তেওঁ হেনো এৰিব নোৱাৰিলে, শেষ নকৰালৈকে তেওঁ শান্তি পোৱা নাছিল। এই কথাটো দৈনিক জনমীত এটা বক্স নিউজ হৈছিল। গতিকে এই এনেকুৱা ধৰণৰ কথাবিলাকে মোক খুব উৎসাহিত কৰে, এটা বঁটা প্ৰাপ্তিতকৈও এই কথাবিলাকে মোক উৎসাহিত কৰে। মোৰ আৰু এটা কাহিনী খুব মনত আছে, সেইবাৰ হীৰেণ ভট্টাচাৰ্যই সাহিত্য কাহিনী পাইছিলে সুগন্ধি পখিলা। মই তেতিয়া মই সৰু মানে কি আৰু, মই কলেজত পঢ়ি থকা, তো মই এতিয়া হীৰুদাৰ লগত মোৰ ভাল, মই হীৰুদাক ক'লোঁ, সুধিলোঁ, হীৰুদা ভাল লাগিছে ন, ইমান দিনৰ মূৰত আপুনি কেতিয়াবা পাব লৈছিল, এইটো আৰু ভাল লগা বেয়া লগা কি, কিন্তু মোৰ ভাল লাগিছে বেলেগ এটা কথাত। কিয় ভাল লাগিছে? যে তেওঁ হীৰুদাই সাহিত্য একাডেমী পোৱাৰ কাৰণে চতিয়াত এটা গ্ৰুপে ভোজ ভাত খাইছে। গতিকে এজন মানুহৰ স্বীকৃতিত এজন আন এদল মানুহে ভোজ ভাত খাইছে, সেইটো আটাইতকৈ ডাঙৰ স্বীকৃতি। কিন্তু মোৰো তেনেকুৱা যে মই পাঠকসকলে যেতিয়া মোক তেনেকুৱা প্ৰতিক্ৰিয়া প্ৰকাশ কৰে, এই প্ৰতিক্ৰিয়াবিলাক মোৰ ডাঙৰ সম্পদ আৰু এইবিলাক ডাঙৰ স্বীকৃতি মোৰ কাৰণে। আপোনালোকে বিভিন্ন সময় দেখিছে, প্ৰতিটো সময়ক প্ৰতিটো পল অনুভৱ পল আপোনালোকে অনুভৱ কৰে। আপুনি সূক্ষ্ম সূক্ষ্ম বিষয়ৰ কথা কৈছিল, কাৰণ চিন্তাৰ আপোনাৰ যিটো চিন্তাৰ যিখন জগত অতি সূক্ষ্ম সূক্ষ্ম অনুভৱেৰে সৃষ্ট সেই জগতখন, কাৰণ আপুনি পদাৰ্থ বিজ্ঞানৰ এগৰাকী ছাত্ৰ, সমাজখনৰ বিভিন্ন সময়বিলাক আপুনি চুই চাইছে, অনুভৱ কৰি চাইছে। 2019 চনৰ পৰা আমি খুব এটা 2019ৰ শেষৰ ফালৰ পৰা আমি ক'ৰবাত পিছুৱাই গৈছোঁ, কাৰণ আমি 2019ত আন্দোলন কৰিলোঁ। আন্দোলন কৰি আমাৰ মাজৰ 5জন সুঠাম যুৱকক আমি হেৰুৱালোঁ, কেতিয়াও পাহৰিব নোৱাৰোঁ। সেই মাতৃৰ কন্দন আজিও মোৰ বুকুৰ মাজত সোমাই আছে। সেই আন্দোলনক নেতৃত্ব দিবলৈ গৈ আজি বহুজনে আজি ৰাজনীতিৰ পাশা খেললৈ সোমাই গ'ল, ঠিকেই নহওক। 2020 চনৰ আৰম্ভণিৰ পৰাই আমাৰ কৰোণাই আমাক চাৰিওফালে গোটেই জীৱনটো নিঃশেষ কৰি পেলাইছে। এই সময়ছোৱাই এজন সৃষ্টিশীল ব্যক্তি হিচাপে আপোনাৰ মনত কেনেধৰণৰ প্ৰতিক্ৰিয়া কৰিছে? মোৰ প্ৰথম অৱস্থাত মই কিছু হতাশ হৈছিলোঁ, বা প্ৰথম অৱস্থাত যি এটা বাৰ্তা মোলে দিয়া হৈছিল যে ঘৰতে সোমাই থাকক, তাৰ আগতে সেই কাৰ আন্দোলনৰ সময়ত যি এটা অৰাজক বা যি এটা উত্তেজনাময় পৰিৱেশ সেইবিলাকো আমাক ক্ৰিয়া কৰিছিল।
আৰু এই গোটেইবিলাকৰ ভিত্তিত মানে মোৰ মনলৈ কিছুমান ভাৱ আহে। আৰু সাধাৰণতে কি হয় যে মই দেখিছোঁ যে মোৰ এখন নতুন উপন্যাস এবাৰ ওলাব দেউল, সেই দেউলখনত মই দেখিছোঁ যে মানৰ আক্ৰমণৰ পৰা 1900 চনলৈকে হেমকোষ ওলোৱালৈকে মানে এই সময়ছোৱা অসমীয়া জাতিৰ কাৰণে এটা সংগ্ৰামৰ সময়। এতিয়া যি কা কৰোণা আহিছে তাতকৈও ভয়াৱহ এটা পৰিস্থিতিৰ মাজত অসমীয়া জাতিটো সেই সময়ত সোমাই আছিল। মানে তিনিবাৰ ৰূপজ্যোপৰি আক্ৰমণ কৰিছিল, মানৰ আক্ৰমণটো এনে কৈ দিবলৈ ভাল মানে আক্ৰমণ কৰিছিল, কিন্তু মানৰ আক্ৰমণ কিমান ভয়াৱহ আছিল এইটো যদি অনুধাৱন কৰা হয় তেতিয়াহে বুজি পোৱা যায় কি ভয়ংকৰ। আজি যেনেকৈ কৰোণাৰ কালত যেনেকৈ প্ৰব্ৰজিত শ্ৰমিকসকল যেনেকৈ হাজাৰ হাজাৰ কিলোমিটাৰ খোজকাঢ়ি সুৰক্ষিত স্থানলৈ গৈছিলে, নিজৰ ঘৰলৈ গৈছিল, একেদৰেই মানৰ আক্ৰমণৰ সময়তো হাবি বননিৰ মাজে মাজে অসমীয়া মানুহে এঠাইৰ পৰা আন ঠাইলৈ জীৱনৰ প্ৰাণৰ মমতাত দৌৰিছিল। গতিকে সেই একেই পৰিৱেশত তেনেকৈ আহিলে, তাৰপিছত আমাৰ ভাষাটো ইয়াণ্ডাবু সন্ধিৰ পাছত আমি পৰাজিত, আমি আমি স্বাধীনতা আমাৰ হেৰাই গ'ল, তাৰপিছত ভাষাটো নাইকিয়া হৈ গ'ল। গতিকে এই আমাৰ গোটেই জাতিটোক নতুনকৈ গঢ়িবৰ কাৰণে, ভাষাটোক আকৌ ঘূৰাই আনিবৰ কাৰণে আমাৰ এচাম অসমীয়া মানুহে যি সংগ্ৰাম কৰিলে, এই সংগ্ৰামৰ ভেটিত মই দেউল নামৰ এখন উপন্যাস লিখিছোঁ। এইকাৰণে লিখিছোঁ যে মই এটা কথা জানো যে কৰোণাৰ সময়ত বা কা আন্দোলনৰ সময়ত যি আমাৰ এটা পৰিৱেশ সৃষ্টি হৈছিল, বিশেষকৈ কৰোণাৰ সময়ত, এনেকুৱা মহামাৰীৰ দিনত সাধাৰণতে আমি আমি যদি ইতিহাস অধ্যয়ন কৰোঁ তেতিয়াহ'লে দেখোঁ যে একেবাৰে সাৰ্থক সৃষ্টিবিলাক এনেকুৱা সময়তে হৈছে। 1446 চনত এনেকুৱা এটা ঘটনা ঘটিছিল জাৰ্মানীত, তাতো মহামাৰী হৈছিল। সেই মহামাৰীত কোৱা হৈছিল যে কোনো ঘৰৰ পৰা নোলাব, সকলো ঘৰত সোমাই থাকক। আৰু সেইমতে সকলো মানুহ, আমি এতিয়া ধৰক দুমাহ আমাৰ লকডাউন দিছে, দুমাহ বা তিনিমাহ, কিন্তু জাৰ্মানীত সেই সময়ত লকডাউন হৈছিল এবছৰ দুবছৰ। গতিকে কি এটা অৱস্থা হৈছিল কল্পনা কৰক। তে সেই সময়তো জাৰ্মানীৰ মানুহসকল ঘৰত সোমাই আছিল, আৰু এজন গুটেনবাৰ্গ বুলি এজন স্বৰ্ণ ব্যৱসায়ী, তেওঁ সোণৰ অলংকাৰৰ দোকান আছিল, তেওঁ দোকান বন্ধ কৰি ঘৰত সোমাই আছিল। গতিকে তেওঁ এদিন আমনি লাগি পেলাই তেওঁৰ পৰিবাৰক ক'লে যে তাজপাতযোৰ দিয়াচোন, আজি সেইযোৰকে খেলোঁ। সেই সময়ত 1446 চনত তাজপাতযোৰ কেনেকুৱা আছিলে যে কাঠত, কাঠৰ টুকুৰাত এনেকৈ ছবি আঁকি পেলাই তাজপাত নিৰ্মাণ কৰা হৈছিল। তাজপাতবোৰ দাঙিবলৈ বৰ কাঠৰ টুকুৰা, হাতত ল'বলৈ দিগদাৰী, আৰু সেই ছবিবিলাক খেলোঁতে খেলোঁতে ছবিবিলাক নাইকিয়া হৈ যায়, ধৰিব নোৱাৰে কোন কোনটো তাজপাত কেনেকুৱা, এনেকুৱা বিভিন্ন ধৰণৰ অসুবিধা আছিল। তে সেই সময়ত গুটেনবাৰ্গে ভাবিলে যে এই লকডাউনৰ সময়ত এনেকৈ ঘৰতে সোমাই থাকোঁতে মই এটা বেলেগ তাজপাত বনাব নোৱাৰোঁ নেকি। তে সেই যে তেওঁ মূৰত সেইটো সোমাল, পিছদিনাখনৰ পৰাই তেওঁ চিন্তা কৰিবলৈ আৰম্ভ কৰিলে যে মই নতুনকৈ এটা বেলেগ ধৰণৰ তাজপাত এযোৰ কেনেকৈ নিৰ্মাণ কৰিম। সেইমতে তেওঁ কি কৰিলে যে তেওঁ কাগজত ছবি আঁকিবলৈ আৰম্ভ কৰিলে, সাজ কাটিবলৈ আৰম্ভ কৰিলে, ছবি আঁকি আঁকি তেওঁ এযোৰ নতুন তাজপাত বনাই দিলে। সেইযোৰ হাতত ল'বলৈও ভাল হ'ল আৰু খেলিবলৈও ভাল। তে এই যে গুটেনবাৰ্গে এযোৰ তাজপাত নিৰ্মাণ কৰিছে খুব ব্যৱহাৰযোগ্য, লগালগ বিয়পি পৰিল খবৰটো, আৰু সকলোৱে সেই তাজপাতযোৰ চাবলৈ আহিল যে হা এইটো বৰ ধুনীয়া হৈছে, বৰ ধুনীয়া তাজপাত। তাৰপিছত তেওঁ মূৰত খেলালে যে মই এযোৰহে তাজপাত বনাইছোঁ, মই যেনেকৈ সোণত সাজ কাটি পেলাই সোণৰ অলংকাৰবিলাকত আমি ফুল হেৰি কৰোঁ, ঠিক তেনেকৈ আমি দেখোন সাজ কাটিলে মোৰ খুব কম সময়তে ঢেৰ তাজপাত মই নিৰ্মাণ কৰিব পাৰিম। তো পিছদিনাৰ পৰা সেই তাজপাতৰ সেই ছবিবিলাকৰ সাজ কাটিবলৈ আৰম্ভ কৰিলে, আৰু সাজবোৰ ৰঙত ডুবাই কাগজত হেঁচা মাৰি দিলেই নতুন নতুন তাজপাত মুহূৰ্তৰ ভিতৰতে সৃষ্টি হ'ল। তে এই কথাটো খবৰ বিয়পি পৰিল যে গুটেনবাৰ্গে একদম এঘণ্টাৰ ভিতৰতে ঢেৰ তাজপাত নিৰ্মাণ কৰিব পাৰে। গতিকে তেওঁ লাহে লাহে তেওঁৰ স্বৰ্ণ ব্যৱসায়ৰ সলনি তাজপাতৰ ব্যৱসায়লৈ তেওঁৰ ব্যৱসায়টো পৰিৱৰ্তন হ'ল। যি নহওক, সেই সময়তে এজন পাদুৰী চাহাব আহিল, আহি পেলাই তেওঁ ক'লে যে এইটোতো বৰ ভাল কথা যে ইমান ধুনীয়াকৈ সাজ কাটি পেলাই খুব কম সময়ৰ ভিতৰতে তাজপাত নিৰ্মাণ কৰা হৈছে, গতিকে আমাৰ বাইবেলখনৰ আপুনি সাজ কাটি দিয়ক আৰু বাইবেলখন আপুনি এনেকৈ তৈয়াৰ কৰি দিয়ক। তেওঁ ক'লে এইটোতো অসম্ভৱ কথা, কাৰণ বাইবেলখনত 1028 পৃষ্ঠা, 1028 পৃষ্ঠাত কিমান আখৰ আছে
সিমান আখৰ মই সাজ কাটিব নোৱাৰোঁ। তেওঁ পালুৰীজনো নামানে, খুব জোৰ কৰাত গুটেনবাৰ্গ মান্তি হ'ল আৰু প্ৰতিটো আখৰৰ তেওঁ সাজ কাটিবলৈ আৰম্ভ কৰিলে পিছদিনাখনৰ পৰা। আৰু আচৰিত কথা, সেই লকডাউনৰ ভিতৰতে তেওঁ বাইবেলৰ 1028 পৃষ্ঠাৰ বাইবেলখনৰ প্ৰতিটো আখৰৰ সাজ কাটিবলৈ সক্ষম হ'ল আৰু তেওঁ বাইবেলখন ছপা কৰি উলিয়ালে, পৃথিৱীৰ সেইখন প্ৰথম ছপা গ্ৰন্থ। গতিকে এই যে আজি ছপা মুদ্ৰণ ব্যৱস্থা আজি বহুত উন্নত হৈছে, কিন্তু পৃথিৱীৰ প্ৰথম ছপা গ্ৰন্থখন বা ছপা যন্ত্ৰৰ যিটো কৌশল, সেইটো কিন্তু লকডাউনত আৰম্ভ হৈছে। একেদৰে আমি আজি বিজ্ঞানৰ যিটো কথা কওঁ, পদাৰ্থ বিজ্ঞানৰে হওক, যে নিউটনৰ মাধ্যাকৰ্ষণ শক্তি, এই মাধ্যাকৰ্ষণ শক্তিও তেতিয়া প্লেগ মহামাৰী হৈছিল আৰু সেই প্লেগ মহামাৰীৰ সময়তে এই পৃথিৱীৰ তেওঁ সেই নিউটন ঘৰত সোমাই থাকিবলগীয়া হৈছিল। সোমাই থাকোঁতে তেওঁ আবেলি আপেলজোপাৰ তলত বহি আছিল, আপেলটো সৰি পৰিল, তাৰ পৰাই তেওঁ মাধ্যাকৰ্ষণ শক্তি এই সূত্ৰটো উদ্ভাৱন কৰিছিল। গতিকে এনেকুৱা মহামাৰীৰ কালতে আমি দেখিছোঁ যে খুব সাৰ্থক সৃষ্টিবিলাক হয়। গীতাও এনেকুৱা সংকটৰ সময়ত গীতাৰ সৃষ্টি হৈছিল, দুইফালে সন্মুখ সমৰত সৈন্য ৰৈ আছে মৃত্যুৰ সমাগত, তাৰ মাজত কৃষ্ণই অৰ্জুনক গীতা শুনাইছিল। গতিকে গীতা আমি পৃথিৱীৰ সমস্ত মানে সাৰ্থক সৃষ্টি আমি এই সংকটৰ সময়তে পাওঁ। গতিকে আমি এতিয়াও আমাৰ এতিয়া ধৰক কৰোণা মহামাৰী হৈছে, আমাৰ বহু ধৰণৰ অসুবিধা হৈছে, বহু ধৰণৰ আমাৰ সংকটৰ মাজলৈ আমি গৈ আছোঁ হয়, কিন্তু তাৰ মাজতে আমি আমাৰ যিসকল লেখক আছে তেখেতসকলে সাধাৰণ মানুহক আমি সেই আশাৰ বাণী দিব লাগিব, সেই উৎসাহ দিব লাগিব জীয়াই থাকিবৰ কাৰণে। কাৰণ সময়ে যেনেকৈ সংকট নমাই আনিছে, এই সময়ে মানুহক আকৌ নতুন দিগন্তৰ ফালে, নতুন জীৱনৰ ফালে লৈ যাব। খুব আশাবাদী আপুনি, আৰু সেই আশাৰ সঞ্চয় আমি আপোনাৰ লেখনিত পাওঁ। কাৰণ প্ৰত্যেকটো লেখনিতে, গল্পই হওক বা উপন্যাসেই হওক, সদায় আপুনি এটা বাৰ্তা দি যাবলৈ চেষ্টা কৰে। আচলতে লেখকৰ সেইটোৱেই দায়িত্ব, নিশ্চয়, যে আমি পাঠকক বা পাঠক সমাজক কেনেকৈ আশাৰে উদ্বেলিত কৰি ৰাখিব পাৰোঁ, সেইটো আমাৰ দায়িত্ব। হয় মহাশয়, আজিৰ অনুষ্ঠানৰ পৰা আপোনাক বিদায় দিছোঁ, কিন্তু আপোনাৰ লগত আকৌ কথা পাতিম। কাৰণ আপোনাৰ গল্প পৃথিৱীখনতহে আমি ভুমুকি মাৰিলোঁ, আপোনাৰ উপন্যাস আৰু অন্যান্য যিবিলাক সৃষ্টি, শিশু সাহিত্যই হওক বা গৱেষণামূলক সৃষ্টিয়ে হওক, সেই সম্পৰ্কত আমাৰ কথা পতা নহ'ল। দৰ্শকসকল, এজন আছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ জয়ন্ত মাধৱ বৰা ডাঙৰীয়া। বহু সন্মানেৰে সন্মানিত হৈছে আমাৰ এগৰাকী লেখক, কাৰণ তেখেতে সৃষ্টিৰ যোগেদিয়ে পৃথিৱীখনক চাব বিচাৰে আৰু অত্যন্ত আশাবাদী এজন ব্যক্তি। তেখেতৰ লগত কথা পাতি খুব ভাল লাগে, আৰু আচলতে তেখেতৰ লগত যেতিয়াই কথা পাতোঁ এনেকুৱা লাগে প্ৰতিটো সময় প্ৰতিটো মুহূৰ্ত তেখেতে অনুভৱ কৰে আৰু সেই অনুভৱবিলাক তেখেতে সৃষ্টিৰ মাজেৰে ৰাইজৰ মাজলৈ আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰে। এজন সন্মানীয় অতিথিৰ পৰা আজিৰ দিনটোৰ কাৰণে আমি বিদায় লৈছিলোঁ, কিন্তু তেখেতৰ আৰু এখন পৃথিৱী আছে, যিখন পৃথিৱীত তেখেতৰ উপন্যাস আৰু গৱেষণা গ্ৰন্থ, শিশু সাহিত্য বহুত আছে। সেই সম্পৰ্কত আমি কথা পাতিম পৰৱৰ্তী অনুষ্ঠানত। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।